বান্ত স্বামী আজি আকৌ আপোনাৰ মোক কিহৰ প্ৰয়োজন হ'ল যাওক আপুনি কৈকেশীৰ কাষলৈ নাই আৰু প্ৰয়োজন আপোনাক বান্ত নামাতিব মোক স্বামী জ্যেষ্ঠা জ্যেষ্ঠা আমাৰ সেৱা কৰিব স্বামী বুজিছো স্বামী আমাৰ আগমনে আপোনাৰ জীৱনলৈ আনিছে অশান্তি মই কুলক্ষণী সেয়ে লৈছো সিদ্ধান্ত গুচি যাম মই বহু দূৰলৈ এয়া কি কৈছা তুমি তোমাক লৈ মই কিয় ভুগিম অশান্তিত নাথ যদিহে সন্তুষ্ট আপুনি আমাৰ ভক্তি তেন্তে গ্ৰহণ কৰক এই ফল দিয়া কৈকেশী প্ৰিয়ে না সঁচাই সুমিষ্ট ফল প্ৰিয়ে না ৰক্ষৰ নন্দিনী হৈও আদৰি লৈছা তুমি আশ্ৰমী জীৱন তোমাৰ শুশ্ৰূষাত মই হৈছো সন্তুষ্ট না প্ৰিয়ে আছে নেকি কিবা অপূৰ্ণ আশা তোমাৰ মনত না আমাৰ এইটো অনুৰোধ আপুনি ৰাখিবনে কৈকেশী না এই ক্ষণত আমাৰ সৈতে কৰি সহবাস এই বলৱান পুত্ৰৰ মাতৃৰ সৌভাগ্য আমাক কৰক কৈকেশী উত্তম পুত্ৰ লভিবৰ বাবে এই ক্ষণ এই পোহৰ নহয় শুভ স্বামী হয় শুভ পাইছো আপোনাৰ কাষত সেই নাথ কৰক আমাৰ আলিঙ্গন কৈকেশী তপস্বিনী হৈ কামাহতুৰা নাৰীৰ দৰে কিয় কৰিছা আচৰণ বুজিলো স্বামী আপোনাৰ প্ৰিয় ভাইটি সেই দেৱবৰ্ণিনী সেয়ে কান্তা বুলি আপুনি কৰিলে ক্ৰন্দন কৈকেশী আৰু আমি প্ৰেম ভিক্ষা মাগিলেও আমাক কামাতুৰা নাৰী বুলি কৰিলে নিন্দা সেই স্বামী আমাক মাতৃ হোৱাৰ সৌভাগ্য কৰক অৰ্পণ কামাতুরা কৈকেশী কামাতুরা কৈকেশী চাপিলে ঋষিৰ কাষে চাপিলে ঋষিৰ কাষে পুত্ৰ লাভ মনে আশা কৰি ও দেখা অৰেব জন দেখা অৰেব জন ইটো লীলা মনোহৰা ইটো লীলা মনোহৰা সত্যৰাম ইমা বিপৰী
হব প্রিয়ে নকরিবা বেজার তোমার মনোবাঞ্ছাময় গরিব পূরণ স্বামী বলো স্বামী কই কহির সঙ্গে চলে বিশ্বসভা ঋষিয়রা বিশ্বসভা বলো স্বামী বলা বলো উত্তাক দেখি ব্রহ্মচারী তাক দেখি ব্রহ্মচারী উত্তাক দেখি ব্রহ্মচারী তাক দেখি ব্রহ্মচারী আনন্দিত অতি হরি রাম আনন্দিত অতি আয়ৈ দেহি আয়ৈ দেহি ও গুৰুদেৱে দেশৰ অমৰাৱতীত কৰিছে বা ও আমাৰ ফালে চাবলেও সময় নাই হেৰৌ ও চাবইনো বা কিয় ও আমাৰো যদি থাকিলেহেঁতেন এজনী তিৰি ও ৰাখিলোহেঁতেন বুকুত খাব দি ও ব্ৰহ্ম ও এইবোৰ তই কি ভাবিছ হেৰৌ গুৰুদেৱেও নিচিন্তে ও কপালত ভগৱন্তয়ো নিলিখিলে তোৰ ফুটা কপাল ও হেৰৌ মৰিলেও বিচাৰোতা নাই ও ক'বাত হেৰালেও খোজোতা নাই ফুটা কপাল তই যা ও তই যা পূজাৰ যোগাৰ কৰগৈ যা ফুটা কপাল ও হরি প্রবে সভা মাঝে বিশ্রবা খুত গহি নগম ভীর গতি দেখি মনোহর আরে গহীর গম্ভীর গতি দেখি মনোহর এ রাব নন্না মেরে তো দেখা বয়ং করয়ারে কুম্ভ কর্ণ বিভীষণ অঙ্গে চলি যায় ওয়ারে রাম রে রাম হরি বোলা করব জয়
গিরি প্রণাম দাদা। ওথা ভাতৃগণ, আসে কুম্ভ, তোমার কার্যতময় নহয় সন্তুষ্ট। প্রেতের পরে লাভ করা অস্ত্র শিক্ষার কিয় করা তুমি অপ্রয়োগ? কিয় করা দেবেন্দর হমে অহেতুক রণ? ভাতৃ, উত্তেজিত নহবা কুম্ভ, উত্তেজিত নহবা। যদিও বা মাতৃ আমার জাতত রাক্ষ, পিতৃ আমার মোহরিকে বিশ্বসভা। মনত রাখিবা কুম্ভ, তোমার কার্যত যাতে পিতৃর কুলত না লাগে কলঙ্ক। কিন্তু কি? শোনা কুম্ভ, ত্যাজিবা তুমি দুৰ্জনৰ সংগ, লবা সাধু সংগ, ইন্দ্ৰিয়ক দমন কৰি লভিবা সম্পদ। শোনা কুম্ভ, ত্যাগৰ সমান নাই সুখ, আৰু যিমানেই তোমাৰ আসক্তি বাঢ়িব সিমানেই তোমাৰ বাঢ়িব দুখ। পিতা স্বর্গ পিতা ধর্ম পিতা হি পরম তপ পিতরি প্রীতিম পন্নে প্রিয়ন্তে সর্বদে বতা পিতৃদেৱ, এনেদৰেই শাস্ত্ৰবাণী কৰিবা আলাপ। প্ৰণাম পিতৃদেৱ। উঠা পুত্ৰগণ, ৰাৱণ, পিতা, জ্যেষ্ঠ ভাতৰ কৰ্তব্য সুন্দৰকৈ কৰিছা পালন। ভাল পিতা। শাস্ত্ৰজ্ঞ বেদজ্ঞ ৰূপেও তুমি হৈছা নিপুণ। পিতা, আশা কৰিছো জ্যেষ্ঠ ভাতা কুবেৰৰ দৰে জগতত হবা খ্যাতিমান। ভাল পিতা। বাৰু পুত্ৰগণ, এতিয়া বোলা সন্ধ্যা আৰতিৰ হৈছে সময়। বলক বলা পিতা। হরি
ধৰি মোক কৰিছ পহাস তোক আজি মই ইমান অস্থিৰ হৈছে কিয় ভাতৃ অ দাদা আজ মই হৈছো অস্থিৰ চোৱা দাদা আজি দেৱতাই আহিছে আজি মনুষ্যই আহিছে বনৰ পক্ষীয়েও আমাৰ এই অৱস্থা দেখি দাদা মোৰ আৰু নহয় সহ্য অৱসান ঘটাও মোৰ এই জীৱন দিয়া দাদা অস্ত্ৰ দিয়া দাদা ময়ূৰ ৰক্ষক মোৰ হৃদয়তো জ্বলিছে প্ৰতিশোধৰ ৰদন পাছে ভাতৃ এই সময় নহয় আমাৰ বাবে শুভ ঐক্যসীয়ে আমাৰ প্ৰতিশোধ নিশ্চয় ল'ব ভাতৃ নাই আৰু বিশ্বাস মোৰ তাই ওপৰত ৰচিছিলো কৌশল দেখিছিলো ৰঙীন স্বপ্ন বৈশ্য সবাৰ ঔৰসতে কৈকেশীয়ে জন্ম দিব এক ধৈৰ্যই সন্তান আৰু তাক দেৱ বিৰোধী কৰি তোলে উদ্ধাৰ কৰিম স্বৰ্ণ লংকা অতি হেলা ৰঙে কিন্তু দাদা এই অসমৰ কদাপি নহল পুৰণ নিশ্চয় হ'ব ভাতৃ নাতি মোৰ ৰাৱণৰ গাতে এই পৰ্যন্ত নেদেখিলো ৰক্ষকৰ ৰক্ত নেদেখিলো তাৰ উচ্চাকাংক্ষা ধাৰ্মিক পাৱাৰ হৈ প্ৰীতিৰ আদৰ্শকে সি ললে সাৱতী পিতা কৈকেশী পিতা কিয় আহিলে কৈকেশী পিতা এই পিতাৰ দুৰৱস্থাৰ আমোদ ল'বলৈ পিতা নে নিজৰ অসমৰ্থতাক ব্যাখ্যা কৰিবলৈ কোৱা পিতা নাই নে বিশ্বাস তোমাৰ কন্যাৰ ওপৰত নাই আৰু ভৰসা মোৰ তোৰ ওপৰত পিতা ৰচিছিলো কৌশল কৰিছিলো বহুতো আশা তোৰাই গৰ্ভজাত সন্তানে উদ্ধাৰ কৰিব আমাৰ ৰাক্ষসৰ গৌৰৱ পিতা কিন্তু এই আশা মোৰ কদাপি নহল পূৰণ পিতা ৰাক্ষসৰ জীয়ৰী হয় তই এতিয়াও দিব নোৱাৰিলি ৰাৱণক ৰাক্ষস সংস্কৃতি দান পিতা পিতা মই তোমাৰ তনয়া এই আৰু ৰাৱণ মোৰে আহ! পুত্ৰ আৰু কি তাকে লৈ মই লভিম সান্তনা পিতা পিতা ৰাৱণ মোৰ পুত্ৰ জানো মই ভালদৰে কিদৰে আপোনাক মই দেৱদ্ৰোহী কৰিব লাগে আছো মাথো মই সময়ৰ অপেক্ষাত সময়ত কৰিম নিক্ষেপ কৈকেশী পিতা সময় আৰু সুযোগলৈ তই নকৰিবি অপেক্ষা পিতা সময় গৈছে দেৱীৰ গতিত আৰু তোৰ পুত্ৰগণো এতিয়া সৰ্বাধিকে সক্ষম যদিহে তই এতিয়াই ৰক্ষৰ হিতৰ বাবে নল পদক্ষেপ তেন্তে এই ৰাক্ষস শিকুলে নিন্দিব তোক আৰু তোৰ এই পুত্ৰগণক পিতা পিতা মোৰ পুত্ৰ ৰাৱণে উৰাব ৰক্ষৰ বিজয় পতাকা পিতা মোৰ পুত্ৰ ৰাৱণে উদ্ধাৰ কৰিব স্বৰ্ণলংকা পিতা এইবে মই মাগিছো পিতাই জয় পিতা ৰাখিবা আশ্বাস দিছো বিশ্বাস মোৰ পুত্ৰ ৰাৱণে তোমাক নকৰে হতাশ
প্রজ্বলিত অগ্নিত ঢালি দিল মই পিতাহুতি। এবার প্রবল বেগেরে বলিব ধুমুহা। শুভদিন শুভ লগ্ন নিশে সংকীর্ণ। বলো দাদা, এই শুভ দিন আর শুভ লগ্নের বাবে করগৈ অপেক্ষা। অত্রি যদি হয় কোনোবা সত্য না পাব নিস্তাৰ সি মোৰ হাতত। ক্ষান্ত হও ভাই, বলো প্রথমে আমি তাক করগৈ নিরীক্ষণ। বলা বাবা, যোগ্যজনক যোগ্য সন্মান দেৱনাৰায়ণে কৰে প্ৰদান। স্বৰ্ণলংকাৰ দায়িত্বই নহয়, পালন কৰ্তা বিষ্ণুৱে চতুৰ্থ লোকপাল পদবীৰে সন্মানিত কৰে মোক। ব্ৰহ্মা, বিষ্ণু আৰু মহাদেৱৰ পাছতে এতিয়া স্থান মোৰ। সুদূৰ লংকাৰ পৰা আৰোহী এই পুষ্পকত নিমিষতে পালোহি মই পিতাৰ আশ্ৰমত। এইয়াইতো মোৰ পৰাক্ৰম, কুবেৰ মই বিশ্ব সভাৰ্ত নয়। হে শত্রু নহয়, জ্যেষ্ঠ ভাতা আহিছে আমাৰ ৰাজ্যলৈ। প্ৰণাম জ্যেষ্ঠ দাদা। আহা ভাতৃগণ, আহা। দাদা, ৰাৱণৰ সৈতে সকলো ভাতৃৰ ভক্তিভৰা প্ৰণিপাত কৰক। মোৰ স্নেহৰ ভাতৃ ৰাৱণ, দাদা তোমাৰ স্থান মোৰ হৃদয়ত। আহা ভাতৃগণ, লওঁ আঁকোৱালি। এয়াই নেকি আপোনাৰ পুষ্পক ৰথ? শুনিছিলোঁ আগে এই ৰথৰ বিষয়ে। ভাতৃগণ, দেৱশিল্পী বিশ্বকৰ্মাৰ দ্বাৰা নিৰ্মাণ কৰালো মোৰ বাবে এই ৰথ। নাম পুষ্পক। পুষ্প অতি বেগৱান, চালকৰ ইচ্ছা মতেই জল স্থল আকাশ মৰ্গতো ই কৰে চলাচল। পাছে ভাতৃগণ, দাদা নাই আজি মোৰ হাতত বেছিক্ষণ। মাতা পিতা সাক্ষাৎ কৰি যাত্ৰা কৰিম মই দেৱলোকলৈ। বলক জ্যেষ্ঠ, লৈ যাওঁ আপোনাক পিতা মাতাৰ সমীপে। সঁচাই সঁচাই অপূৰ্ব এই ৰথ। সোণ ৰূপেৰে নিৰ্মিত ইয়াৰ স্তম্ভ, নক্ষত্ৰ যেনেদৰে নভোমণ্ডল শোভা কৰে, ইয়াত অংকিত প্ৰাকৃতিক শোভাই কৰিছে শোভিত। অতি ভাগ্যৱান কুবেৰ পুষ্পক ৰথত উঠি
কৰে বিচৰণ। ধন সম্পত্তি তই ৰ লাগি চাইছ মাতৃ, হে জননী, কিয় কোৱা তুমি এনে অৱচন? হৈছে প্ৰয়োজন মাতৃ, ৰাৱণ হৈছে প্ৰয়োজন ৰাৱণ মাতৃ, কেতিয়া কেতিয়া কৰিবা তুমি মাতামহৰ কামনা মনৰ মাতৃ, কিয় তুমি মোৰ অন্তৰত জ্বলাব খুজিছা শাসনৰ লিপচা? মাতৃ, কিয় তুমি দিব খুজিছা মোক শিক্ষণ প্ৰতিহিংসাৰ? প্ৰতিহিংসা মাতৃ, প্ৰতিহিংসা নহয় ৰাৱণ মাতৃ, এয়া তোৰ কৰ্তব্য নাই নাই মাতৃ, ৰাৱণ মাতৃ। তই ৰক্ষৰ ভৱিষ্যত মাতৃ, সেয়ে ৰাৱণ তয়ে উদ্ধাৰ কৰিব লাগিব স্বৰ্ণলংকাপুৰী নাই নাই মাতৃ, পূৰ্বেও কৈছো এতিয়াও কওঁ, মই তোমাৰ আদেশ নোৱাৰো পালিব। ৰাৱণ মাতৃ, তই পিতৃকুলত মোৰ নাযাবি বাচা শুন আছে বহুতো কাহিনী ৰক্ষকুলৰ সেয়ে বাচা তই পিতৃকুলত মোৰ নাযাবি বাচা পিতৃকুলত মোৰ নাযাবি মাতৃ, বাচা ৰক্ষকুল যেনেকৈ তোমাৰ বংশৰ, পিতৃকুলো তেনেকৈ মোৰ বংশৰ। বাচা হোৱা সতিনীৰ পুত্ৰ কুবেৰ আহিছে আমাৰ পাখে প্ৰণাম সৰুৱাই। কুবেৰ যাবৰ পৰত আপোনাৰো পালো সাক্ষাৎ। কুবেৰৰ সেৱা গ্ৰহণ কৰক মাতৃ। কুবেৰ উঠা কুবেৰ তোমাক দেখি আমি হলো সন্তুষ্ট পিছে কোৱা কুবেৰ ইমান সোনকালে যে তুমি কৰিলা প্ৰস্থান মাতৃ, কুবেৰ দেৱলোকলৈ যাওঁ এক বিশেষ কাৰ্যত। এতিয়া মই বিদায়হে মাগিছোঁ। ভাল কুবেৰ ৰাৱণ একেজন পিতৃৰ পুত্ৰ আজি ক'ত আৰু তুমি ক'ত মাতৃ, যিদিনা মোৰ পুত্ৰ হ'ল পথৰ ভিক্ষাৰী মাতৃ, আৰু সতিনীৰ পুত্ৰ হ'ল স্বৰ্গৰ অধিকাৰী মাতৃ, হে মাতৃ, ৰক্ষকুলৰ উত্থানত মোৰ নাই কোনো আপত্তি, কিন্তু তেনেস্থলত মাতৃ কেনেকৈ হ'ব পাৰো মই পিতৃকুলৰ বৈৰী? ৰাৱণ শুনা ৰাৱণ মাতৃ, তুমি মোৰ পুত্ৰ সেয়ে জানো তুমি মাতৃ। মোৰ আদেশ মানিবই লাগিব মাতৃ, শুনা ৰাৱণ তুমি নোহোৱা নাৰায়ণৰ ভক্ত নাই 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 মাতৃ, পুত্ৰ তুমি হে নাৰায়ণৰ বৈৰী নাই মাতৃ। হে মাতৃ, কেনেদৰে হ'ব পাৰে দেৱনাৰায়ণ মোৰ বৈৰী? শুন পুত্ৰ তহঁতৰ খুৰা মালিক সেই বিষ্ণুৱে চলনা কৰিলে হত্যা নাই আৰু সেই দেৱনাৰায়ণে অতিথিৰ পুত্ৰক গতালে স্বৰ্গ ৰাজ্য মাতৃ, আৰু দ্বিতীয় পুত্ৰ হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপুক বিভিন্ন ৰূপ ধৰি কৰিলে হত্যা নাই মাতৃ, তুমি আৰু নকৰিবা কন্দন মাতৃ। প্ৰতিশোধ প্ৰতিহিংসাৰ দাবা নলে দহিছে আমাকো। জ্বলা ৰাৱণ জ্বলা তুল তই প্ৰতিহিংসাৰ দামা নহলে মাতৃ, ৰাৱণ তুমি আৰু নকৰিবা ক্ৰন্দন। শুনা মাতৃ, ৰাৱণ শৰীৰত প্ৰবাহিত মাতৃ তোমাৰ প্ৰাণদায়ী সঞ্জীৱনী দুগ্ধ। হে জননী মোৰ, তোমাৰ অশ্ৰু হাতত লৈ মই কৰিছো ঘোষণা, আজি হন্তে
দেৱ নাৰায়ণ হল মোৰ চিৰ শত্ৰু এই আশীৰ্বাদ মাতৃ প্ৰথমে যাত্ৰা কৰিম মই লংকাপুৰে উদ্ধাৰ কৰি লংকাক মই সমৰ্পিম তজু চৰণত কল্যাণ হওক বাছা এৱে যা বাছা তোমাৰ দৰে নিজ কৰ্তব্য তহঁতি যাওক ৰহৰ বলা বলা বিভীষণ যাত্ৰা কৰো আমি মেদিনী কপাই স্বৰ্ণলংকাপুৰে তাৰ পাছত দেৱনাৰায়ণ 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 জানিছিলোৱে মই ৰাৱণ মোৰ পুত্ৰ আৰু সি মোৰ কথা নিশ্চয় শুনিব মোৰ পুত্ৰ ৰাৱণে উৰাব ৰক্ষৰ বিজয় পতাকা যাওঁ সেই ক্ষণ মই নিজ দৃষ্টিৰে চাওঁগৈ